নেক্সট এমাহ চেনি খাবলৈ এৰিব লাগিব বুলি ক'লে পাৰিবনে বাৰু যদি আপোনাৰ গোটেই শৰীৰৰ কায়া চেঞ্জ হৈ যায় যদি আপুনি বহুত বেমাৰৰ পৰা বাচি যায় যদি আপোনাৰ শৰীৰত বহুত বেছি বেনিফিট হয় তেতিয়াহ'লে মই ভাবোঁ পাৰিব আহক আমি জানো আজি চেনীৰ বিষয়ে চেনি আমি খাব লাগে নে নালাগে তাৰ বিষয়ে কথা পাতিম গোটেই ভিডিঅ'টো শেষলৈকে চাব আৰু মই ভাবোঁ ভিডিঅ'টো বহুত বেছি হেল্পফুল হ'ব আপোনালোকৰ কাৰণে মই আজি আপোনাক এটা ৰিকুৱেষ্ট কৰিব খুজিম মাত্ৰ এমাহৰ কাৰণে চেনী এৰি দিয়ক ইয়াত আপোনাৰ লছটো একোৱেই নহয় আৰু এনেকুৱা নহয় যে আপোনাৰ সৰু সুৰা প্ৰফিটহে হ'ব আপোনাৰ গোটেই শৰীৰৰ কায়া চেঞ্জ হৈ যাব যদি প্ৰশ্ন হয় কিয় চেনি এৰিম ইয়াতনো কি বেনিফিট আছে আৰু যদি এই কাম কৰিব বিচাৰোঁ কেনেকৈ কৰিম এই বিষয়ে এই ভিডিঅ'ত আজি ডিটেইলকৈ কথা পাতিম সহজতে আৰু সকলোৱে বুজিব পৰাকৈ কথাবোৰ ক'ম আমি সদায় খোৱা চেনিখিনি কুঁহিয়াৰৰ পৰাই বনোৱা হয় কিন্তু ইয়াক এনেকুৱা ধৰণে প্ৰচেছ কৰা হয় যে ই আনহেল্ডি হৈ পৰে কুঁহিয়াৰৰ ৰস উলিয়াই ইয়াত ছালফাৰৰ নিচিনা থাৰ্টি ছিক্স কেমিকেলেৰে ৰিফাইন কৰা হয় তেতিয়াহে গৈ বগা চকচকীয়া চেনি তৈয়াৰ হয় এই চেনি মিঠাৰ বাহিৰে নিউট্ৰিশনৰ নামত একোৱেই নাথাকে